পুৱতি নিশা ডিমৌ ৰাজমাইক দুৰ্ঘটনাত পতিত হয় এখন নৈশ বাছ। নিয়ন্ত্ৰণ হেৰুৱাই ডকাউট বাগৰি পৰে। তীব্ৰ বেগত থকা গুৱাহাটীৰ পৰা তিনিচুকীয়া অভিমুখী এখন বাছ গুৱাহাটীৰ পৰা ঢলা গৈ আছিল। অলপ আগৰ পৰা কাটাক কৰি আৱাজ হৈ গ'ল, আহিলে ব্ৰেক মাৰিলে নৰখিলে, পিছফালে চাকা শ্লিপ হৈ গৈছে, এনে মাটিটো শ্লিপ আছে, বৰষুণ খিলখিনিয়া পৰি আছে, নাথাকিলে মানে একদম জবৰদস্তি টানিবলৈ গ'ল, পাতিটো গুটিটো চিঙা ফালে গুচি। দুৰ্ঘটনাত কম বেছি পৰিমাণে আহত হয় বাছখনত থকা একৈশজনকৈ যাত্ৰী। আহত যাত্ৰীসকলক ৰাইজে উদ্ধাৰ কৰি ততাতৈয়াকৈ প্ৰেৰণ কৰে চিকিৎসালয়লৈ। এতিয়া গ্লাছ এটা ভাঙি এইখন ট্ৰাকে প্ৰথমে মহতিয়া এখন ছুইফ্ট ডিজায়াৰ আৰু তাৰ পাছত চাইকেল আৰোহীক। দুৰ্ঘটনাত কথমপি প্ৰাণ ৰক্ষা পৰে চাইকেল আৰোহী আৰু ছুইফ্ট ডিজায়াৰত থকা যাত্ৰীসকল। ৰাইজে আটক কৰিছে সুৰামত্ৰ চালক বুবু দাসক। ছয়গাঁৱৰ গুমি পথতো সংঘটিত হয় শোকাবহ দুৰ্ঘটনা। AS01CC6890 নম্বৰৰ তীব্ৰবেগী গাড়ীয়ে মহতিয়ালে দুজনক, ফলত থিতাতে নিহত হয় বিলাত ডেকা নামৰ এজন লোক, গুৰুতৰভাৱে আহত হয় শেৱালী সাউদ নামৰ এগৰাকী ছাত্ৰী। ধেমাজিৰ 52 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথতো সংঘটিত হয় দুৰ্ঘটনা। তীব্ৰবেগী বাহনৰ খুন্দাত নিহত হয় ৰেণুমাই নামৰ এগৰাকী মহিলা। যান বাহন চলাচলৰ নীতি নিৰ্দেশনা ভৰিৰে মোহাৰা একাংশ চালকৰ এনেধৰণৰ মই মতালিৰ বাবে বৃদ্ধি হৈছে পথ দুৰ্ঘটনা। এনে একাংশ চালকক নাকি লগোৱাত ব্যৰ্থ হৈছে কিন্তু প্ৰশাসন। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।